গাড়িখন আমি মানে আঁতৰৰ পৰা চাই আছোঁ, বাবু মানে এইপিনে সোমাই গৈ পেলাই গাড়ীখন তাত আছিলে, আমিতো ওচৰত আহিব নোৱাৰোঁ, তাৰ পৰা চাই আছোঁ যে গাড়ীখন তাৰ পৰা টানি আনি পেলাই ইয়াতে অথলাই পথলি কৰি পেলাই মানে উল্টাই পাল্টাই মানে হেৰি কৰি আছে। তেতিয়া সময় কিমান হৈছে? তেতিয়া পাঁচটামান বজাত। এতিয়া ক'ত আছে হাতী জানো? কেইটা হাতী আহিছে? এটা এটা। গাড়িখন আমি মানে আঁতৰৰ পৰা চাই আছোঁ, বাবু মানে এইপিনে সোমাই গৈ পেলাই গাড়ীখন তাত আছিলে, আমিতো ওচৰত আহিব নোৱাৰোঁ, তাৰ পৰা চাই আছোঁ যে গাড়ীখন তাৰ পৰা টানি আনি পেলাই ইয়াতে অথলাই পথলি কৰি পেলাই মানে উল্টাই পাল্টাই মানে হেৰি কৰি আছে। তেতিয়া সময় কিমান হৈছে? তেতিয়া পাঁচটামান বজাত। এতিয়া ক'ত আছে হাতী জানো? কেইটা হাতী আহিছে? এটা এটা। গাড়িখন আমি মানে আঁতৰৰ পৰা চাই আছোঁ, বাবু মানে এইপিনে সোমাই গৈ পেলাই গাড়ীখন তাত আছিলে, আমিতো ওচৰত আহিব নোৱাৰোঁ, তাৰ পৰা চাই আছোঁ যে গাড়ীখন তাৰ পৰা টানি আনি পেলাই ইয়াতে অথলাই পথলি কৰি পেলাই মানে উল্টাই পাল্টাই মানে হেৰি কৰি আছে। তেতিয়া সময় কিমান হৈছে? তেতিয়া পাঁচটামান বজাত। এতিয়া ক'ত আছে হাতী জানো? কেইটা হাতী আহিছে? এটা এটা। গাড়িখন আমি মানে আঁতৰৰ পৰা চাই আছোঁ, বাবু মানে এইপিনে সোমাই গৈ পেলাই গাড়ীখন তাত আছিলে, আমিতো ওচৰত আহিব নোৱাৰোঁ, তাৰ পৰা চাই আছোঁ যে গাড়ীখন তাৰ পৰা টানি আনি পেলাই ইয়াতে অথলাই পথলি কৰি পেলাই মানে উল্টাই পাল্টাই মানে হেৰি কৰি আছে। তেতিয়া সময় কিমান হৈছে? তেতিয়া পাঁচটামান বজাত। এতিয়া ক'ত আছে হাতী জানো? কেইটা হাতী আহিছে? এটা এটা।